নমস্কাৰ, মই তৃষ্ণাই মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি এয়া মোৰ পুৱাৰ দৃশ্য, কিন্তু এতিয়া ভিডিঅ' শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত। বৰ্তমান মোৰ বাগিচাত কি ফুল ফুলি আছে তাকে অকণমান দেখুৱাই দিওঁ বুলি আপোনালোকৰ লগত এই ভিডিঅ' শ্বেয়াৰ কৰিছোঁ। বৰ্তমান কি ফুলি ফুলি আছে? কিছুমান ফুল বহুত বেছি পৰিমাণৰ ফুলিছে বুলি মই ক'ব খোজোঁ, কাৰণ মই এটা ছাইড চাওঁতে মোৰ বাকীখিনি কাম থাকি যায় আৰু কেতিয়াবা কিছুমান ফুল ফুলি মৰহি যায়, আপোনালোকৰ লগত শ্বেয়াৰ কৰা নহয়। বহুত বেছি ব্যস্ত আছোঁ এইকেইটা দিন, কাৰণ গৰমৰ ঋতুত যি ফুল ফুলিব সেয়া এতিয়া ৰোৱা সময়, সেইটো কাৰণে ইমান বেছি ব্যস্ত আছোঁ। সেইটো কাৰণে এতিয়া স্প্ৰিং ছিজনৰ ফুলবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰা হোৱা নাছিল, আৰু আপোনালোকক মই এতিয়া দেখুৱাইছোঁ উইণ্টাৰ ছিজনৰ ফুলবিলাকো এতিয়ালৈকে মোৰ বাগিচাত ফুলি আছে। এয়া দেখিছে কেৱল ফুল আৰু ফুল ভৰ্তি হৈ আছে। আৰু এটা কথা কৈ দিওঁ, আপোনালোকে বাগিচা ইমান সম্পূৰ্ণভাৱে ডিচিপ্লিন অৱস্থাত নাই, কাৰণ এফালেদি মাটি ভৰাইছোঁ, এফালেদি পলহ ভৰাইছোঁ। বাৰিষাৰ ঋতুৰ কাৰণে মাটিবিলাক আমি সাজু কৰিবলৈ হৈ গৈছে, আমি জমা কৰিব লাগিব। সেইটো কাৰণে বাগিচা ইমান এটা ডিচিপ্লিন অৱস্থা নাই, আপোনালোকে ভুল নুবুজিব, বেয়া নাপাব। আৰু যদি মোৰ ফুলি থকা ফুলখিনি ভাল লাগিছে, লাইটি কৰি দিবলৈ কি প্ৰণালী নকৰিব, মই ভাবিম মোৰ কষ্ট ফল মই পাইছোঁ। যদি আপোনালোকে আদৰি লয় আৰু লাইক এটি যদি কৰে, শ্বেয়াৰ কৰে, লগতে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে, বহুত ভাল লাগিব। এয়া পুৱাৰ দৃশ্য, বহুত ব্যস্ততাৰ মাজতো পানী দিয়া এতিয়ালৈকে হোৱাই নাই। প্ৰথমে অলপ ফুলৰ পুলি ৰুইছোঁ আৰু তাৰপাছত ভিডিঅ' শ্বুট কৰিছোঁ। পানী দিবলৈ এতিয়াও কাম বাকী আছে, পুৱাৰ 5টাৰ পৰা 11টা বজালৈকে কাম কৰোঁ। তাৰপাছত চাহ খাবলৈ সময় নাথাকে, ব্ৰেকফাষ্ট কৰিবলৈ সময় নাথাকে, তথাপি তাৰ মাজতে হাতত বোকা লৈ গোবৰ চুই তেনেদৰে আকৌ ভিতৰলৈ আহোঁ, অকণমান কাম কৰোঁ। তাৰপাছত কেতিয়াবা 11টা, কেতিয়াবা 12টা বাজে। এয়া দেখিছে ইমানে ফুলে ভৰি আছে, মই নিজে গম পোৱা নাছিলোঁ যে ইমান বেছি ফুল ফুলি আছে। কিছুমান ফুলিও মৰহি গৈছে, ডালহিয়া ফুলিছে, বাবৰি ফুলিছে, গ্লেডিয়াছ ফুলি মৰহি গ'ল, কিন্তু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাছিলোঁ। অকণমান এদিন দেখুৱাইছিলোঁ, কিন্তু গোটেইখিনি যেতিয়া ফুলি কমপ্লিট হৈছিল তেতিয়া মই গ্লেডিয়াছৰ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰা নহ'ল। এয়া বুগেনভিলিয়া 3rd টাইম ফুলিছে, 1st, 2nd টাইম ফুলি শেষ হৈ গ'ল, আৰু এতিয়া আকৌ আৰম্ভ হৈছে যে 3rd টাইম ফুলিবলৈ আৰম্ভ কৰিছে। মাল্টি কালাৰ বুগেনভিলিয়া, খুব সুন্দৰ, ধুনীয়া, আৰু কিছুমান টেৰিচ গাৰ্ডেনত ফুলা আৰম্ভ কৰিছে, সেইখিনি আপোনালোকক দেখুওৱা হোৱা নাই, মাত্ৰ মই 3-4টা পদ আপোনালোকক দেখুৱাইছোঁ। ইমান বেছি ৰ'দ দিছে, পানী 2 টাইমছ দিব লগা হৈছে, আৰু তথাপিও কাম কৰি শেষ নহয়। যিখিনি চামাৰত ফুল ফুলিব সেইখিনি এতিয়া ৰেডি কৰা সময়, সেইটো কাৰণে ব্যস্ততা বহুত বাঢ়িছে। এয়া হৈছে এজেলিয়া, মোৰ এটি অতি মৰমৰ মৰম লগা ফুল হৈছে এজেলিয়া। এতিয়া বহুত ডাল ভৰি ফুলিছে, আৰু টিকমা ফুলিছে, চেণ্ট পেপাৰ ফুলিছে, সেয়া এদিন বেলেগ এদিন শ্বেয়াৰ কৰিম। হালধীয়া ৰঙৰ এয়া টিকমা, এইটো টিকমা মোৰ খুব মৰমৰ। এই টিকমাটো আপোনালোকে যদি এতিয়ালৈকে লগোৱা নাই, মোৰ পৰা সংগ্ৰহ কৰিব পাৰিব 1-2 মাহৰ পাছত। এই টিকমাটো লগাওক, কাৰণ যত্ন একেবাৰে নালাগে, মাটিত লগাওক, পটত লগাওক, আৰু ফুল ডাল ভৰি ফুলে। এইটো টিকমা যদি এতিয়ালৈকে লগোৱা নাই, নিশ্চয় লগাওক, কিয়নো ইমান সুন্দৰ, ধুনীয়া। ইয়াক ৱেল্ল' বেল বুলি কয়, টিকমা বুলি কয়, ৱেল্ল' ষ্টেণ্ড বুলি কয়। এয়া দেখিছে কপপিত ধুই ধুই শুকুৱাইছোঁ, বাগিচাখন সবফালৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে চাওক কিমান ফুলেৰে ভৰি আছে। কিছুমান ফুল মই নিজেই চোৱা নহয়, এফালেদি কাম কৰি থাকোঁতে ফুল ফুলি মৰহি শেষ হৈ যায়, সেইটো কাৰণে সকলো ফুল আপোনালোকৰ লগত শ্বেয়াৰ কৰা হোৱাই নাই। কচমছ, বাবৰি, পপি,
গ্লোডিয়াস, ডালহিয়া আৰু মৰ্ণিং গ্লৰি ফুলবিলাক আপোনালোকক মই এদিনো দেখুওৱা হোৱা নাই। সেয়া ৰাতিপুৱা 5টা বজাৰ পৰা ফুলে 12টা বজালৈকে মৰ্ণিং গ্লৰি ফুল আপোনালোকক দেখুৱাই হোৱা নাই। আৰু ৰাতিপুৱা কেৱল পখিলা শনিবি সিহঁতৰ ৰস ল'বলৈ, ৰস চুহিবলৈ কেৱল বাগিচাত ভৰি থাকে। শনিবি ইমান বেছি আহে, মোৰ ভাল লাগে। সিহঁতে মোৰ বাগিচাতেই যেন সিহঁতৰ সকলোখিনি সমল বিচাৰি পায়, যিখিনি সিহঁতক প্ৰয়োজনীয় এয়া মোৰ বাগিচাত সিহঁতে বিচাৰি লয় নিজে নিজে। সেইটো কাৰণে মোৰ ভাল লাগে। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন ফুল লৈ, নতুন টিপছ লৈ। ধন্যবাদ।